স্প্রেগেঙৰ ত্ৰাস আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ, ধিঙত জাউৰিয়ে জাউৰিয়ে প্ৰতিবাদী শ্লোগান, হোৱা ধৰ্ষণ নোহোৱা কৰিবলৈ খুজিছে আৰক্ষীয়ে, খিলঞ্জীয়া নাৰীকে নিৰাপত্তা দিব পৰা নাই নগাঁও আৰক্ষীয়ে। ধিঙত বিগত প্ৰায় এমাহ ধৰি স্প্ৰেগেঙৰ আতংক, মুখত মাস্ক পিন্ধি হাতত স্প্ৰে লৈ মানুহৰ ঘৰত প্ৰৱেশ কৰে এটা গেঙে, গৃহস্থৰ মুখলৈ স্প্ৰে ছটিয়াই চলাই লুটপাত, সুযোগ বুজি যুৱতী মহিলাৰ চৰিত্ৰ হনন কৰে অসভ্যৰ সেই দলটোৱে। ধাৰাবাহিকভাৱে সংঘটিত হৈছে এনে ঘটনা, ধিং থানাৰ আৰক্ষীৰ বিৰুদ্ধে অভিযোগ, গোচৰ দিবলৈ গ'লে আৰক্ষীয়ে গোচৰ নলয়, সেই সম্পৰ্কে বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতেই বদলি কৰা হ'ল ধিং থানাৰ ভাৰপ্ৰাপ্ত বিষয়া তুষাৰজ্যোতি বৰুৱাক। কিন্তু শেহতীয়া এটা ঘটনাক লৈ আৰক্ষী অধীক্ষকে কৰা মন্তব্যত ক্ষোভ, এগৰাকী ষাঠিউৰ্ধৰ বৃদ্ধাক স্প্ৰেগেঙৰ সদস্যই ধৰ্ষণ কৰাৰ অভিযোগ। সেই সন্দৰ্ভতে সংবাদমেল সম্বোধন কৰি নগাঁৱৰ আৰক্ষী অধীক্ষক স্বপ্ননীল ডেকাই কৈছিল, বৃদ্ধাগৰাকীক ধৰ্ষণ কৰাৰ কোনো তথ্য পোহৰলৈ অহা নাই। মেডিকেল ৰিপৰ্টটো আমি ফাইনেলি পাম, আপোনালোকক আমি জনাই দিম, কিন্তু এপাৰেণ্টলি যিখিনি আমি ডক্টৰে আমাক জনাইছে যে তেওঁ এতিয়ালৈকে সেইটো বলৎকাৰৰ তেওঁলোকে কোনো লক্ষণ পোৱা নাই, আৰু তেওঁ নিজেও এতিয়া কথা ক'ব পৰা হৈছে লাহে লাহে। তেওঁ মোৰ এডিশ্যনেল এছ পিৰ আগত বা ঘৰৰ তেওঁলোকৰ ঘৰৰ ৰাইজো তাতে উপস্থিত আছিলে, তেওঁলোকৰ আগতে যিখিনি কৈছে তেওঁ কোনো ধৰণৰ তাতে আক্ৰমণকালী ৰাতি কৰা হোৱা নাই, যিটো মানে এটা বাতৰি প্ৰচাৰ হৈছিলে। যিয়ে নহওক, মেডিকেল ৰিপৰ্টটো আহিলে আমি 100% চিয়'ৰ হ'ম, কিন্তু এতিয়া যিখিনি আমি তথ্য পাইছোঁ যে তেনেকুৱা ধৰণৰ কোনো ইছ্যু হোৱা নাই। ইয়াৰ পাছতে ক্ষুব্ধ স্থানীয় মহিলা আৰক্ষীয়ে ঘটনাটোক গাপ দিবলৈ চেষ্টা চলোৱাৰ অভিযোগ। সেইটো প্ৰসংগত মানে যেতিয়া বস্তুটোতো একে সঁচা ঘটনা, আমি পুৰুষে লুকুৱাব পাৰিলেও আমি নাৰীৰ জাতিটোৱে এই বস্তুটো আমি কেতিয়াও লুকুৱাব নোৱাৰোঁ। আমি যিটো বুজি পাইছোঁ, আমি যিটো দেখিছোঁ, আমি সেইটো সদায় সঁচাই কৈ যাম। কিন্তু তেখেতলোকে মানে আমাক অলপ ভাবুকি দি গৈছে যে এই বস্তুটো যে চুৰ ডকাইত হৈছে বুলি আপোনালোকে বহু ওপৰলৈকে প্ৰচাৰ কৰিব পাৰিব, কিন্তু এনেকুৱা এটা দুৰ্ঘটনা হৈছে বুলি আপোনালোকে ক'ব নোৱাৰিব। আমাৰ জীৱনৰ নিৰাপত্তা আছে, আমাক এটা মাইকী মানুহক সেইটো ভাবুকি দি থৈ গৈছে, যদি সেই বস্তুটো আমি লুকুৱাওঁ, লুকুৱাৰ লগে লগে আমাৰ মানে আমাৰ ব্যৱস্থাটো কি হ'ব। স্প্ৰেগেঙৰ বিৰুদ্ধে আৰক্ষীয়ে চলাইছে অভিযান, গ্ৰেপ্তাৰ স্প্ৰেগেঙৰ 4 সদস্য। সেই সংক্ৰান্তত আমাৰ ধিং আৰক্ষীয়ে কালি ৰাতি এটা অভিযান চলাই 4 মানে হাইলি ছাছপেক্টেড অপৰাধীক কৰায়ত্ব কৰিছে। তেওঁলোকৰ এটা পাষ্ট ক্ৰিমিনেল এণ্টিচিডেণ্টো আছে, প্লাছ এই ক্ৰাইমৰ লগত জড়িত থকাৰ কাৰণে আমি তেওঁলোকক হেৰি কৰিছোঁ, এৰেষ্ট কৰিছোঁ। সেইকেইজন হ'ল আবুল কাছেম, ইজাজুল ইছলাম, আবুল কালাম আৰু মুকছিদুল ইছলাম। স্প্ৰেছতিয়ে লুটপাত চলোৱা 4 পাখণ্ডক জিম্মাত লৈ সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে। ধিঙৰ এই ঘটনা সন্দৰ্ভত প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰো, সমগ্ৰ ঘটনা নিৰীক্ষণ কৰি আছে আৰক্ষী সঞ্চালক প্ৰধানে। বিষয়টো আপোনালোকে জানে যে বিষয়টো বাতৰি কাকতত প্ৰকাশ হোৱাৰ পিছত, টিভিৰ জৰিয়তে অহাৰ পিছত আমি ইতিমধ্যে দোষী ব্যক্তিকেইজনক গ্ৰেপ্তাৰো কৰিছোঁ আৰু ধিং থানাৰ 80 বিৰুদ্ধে আমি ব্যৱস্থাও লৈছোঁ। গতিকে বিষয়টো ছিৰিয়াছ আৰু DGPয়ে ইয়াক চাই আছে, কিন্তু অপৰাধীকেইজনক ইতিমধ্যে আমি আইডেণ্টিফাই কৰিছোঁ আৰু এৰেষ্টো কৰিছোঁ। ধিঙত এতিয়াও অব্যাহত চাঞ্চল্য উত্তেজনা, এই গেংটোত আৰু সদস্য থকাৰ সন্দেহ। আৰক্ষীয়ে ঘটনাক অন্য দিশে নিনি কঠোৰ পদক্ষেপ গ্ৰহণ কৰিলে জালত পৰিব বহুতো, তালৈকে অপেক্ষা কৰিছে ধিঙৰ ৰাইজে। ধিঙৰ পৰা দীপজ্যোতি কাকতি, NKTV+।